প্ৰব্লেম কাষ্টমাৰ ছাপোৰ্টত টেগ কৰি তেতিয়া আমি মানে মোৰ টুইটাৰ একাউণ্ট এটা আছে, ফেক হেণ্ডেল এটা আছে, সেইটোতে সিহঁতক ৰিপ্লাই দি পেলাই মানে আপোনাৰ ইউ পি আই আই ডিটো মানে ভাই কিউ আৰ কোডটা দি দিওঁ মানে এইটো স্কেন কৰিলে আপোনাৰ ৰিফাণ্ড হৈ যাব বুলি স্কেন কৰি দিলে একে মানে সেইটো কামকে কৰে আৰু আমাৰ আপোনাৰ টুইটাৰ একাউণ্ট থাকে মানে ধৰক আপোনাৰ এতিয়া কিবা এটা ট্ৰেঞ্জেকশ্যন কৰোঁতে পেণ্ডিং হৈ গ'ল আপুনি যেনিবা টুইটাৰত কমপ্লেইন কৰিলে আপুনি ধৰক গুগল পে' ইউজ কৰিছিলে ট্ৰেঞ্চফাৰ কৰোঁতে ট্ৰেঞ্জেকশ্যনটো যেতিয়া ষ্টক হৈ যায় মানে পেণ্ডিং হৈ যায় তেতিয়া আপুনি কমপ্লেইন কৰে যে মোৰ এনেকুৱা এনেকুৱা পেণ্ডিং হৈ গ'ল টুইটাৰত তেতিয়া আমাৰ কি হয় আপোনাৰ গুগল পে' যিটো কাষ্টমাৰ ছাপৰ্টৰ টুইটাৰ হেণ্ডেল হয় তেনেকুৱা আমাৰ ডুপ্লিকেট এটা হেণ্ডেল থাকে মানে সেইটোতে আমি ৰিটুইট কৰি পেলাই কওঁ যে আপোনাৰ পইচাটো ৰিফাণ্ড হৈ যাব আপোনাক এটা কিউ আৰ কোড দিয়া হৈছে ডি এমত মানে মেছেজত সেইটো আপুনি স্কেন কৰি দিয়ক স্কেন কৰাৰ পিছত আপোনাৰ একচেপ্ট ৰিফাণ্ড বুলি আহিব তাত আপুনি প্ৰেছ কৰি দিলে আপোনাৰ এমাউণ্টটো আহি যাব তো সিহঁতে প্ৰেছ কৰি দিলে সিহঁতৰ এমাউণ্টটো ডিডাক্ট হয় মোৰ একাউণ্টলৈ গৈছে কি নাম তোমাৰ ৰোহিত মিশ্ৰ কিমান দিনৰ পৰা কৰি আছে এইটো আপোনাৰ একবাৰ 2017ত ষ্টাৰ্ট কৰিছিলোঁ আৰু এতিয়া কৰিছিলোঁ এতিয়া 2017ত কৰি পেলাই তুমি ৰেষ্ট হৈছিলা হৈছিলোঁ তাৰপিছত তেনেকৈ থাকিলে আৰু কেছ লাগি থাকিলে এতিয়ালৈকে জেগাই নাই আছে এতিয়াও কৰি আছা নেকি এতিয়া এইটো কেছ কৰোঁতে এতিয়া এইটো কেতিয়াৰ কেছ মই গম পোৱাই নাই নহয় তথ্য গম পাই এতিয়া বৰ্তমান কাম কৰি আছিলা সেইটো কৰি কাৰেণ্টলি নাই কৰা নামবিলাক দিলোঁ ছাৰক তুমি কি কিহত পঢ়ি আছা মই এতিয়া পঢ়ি থকা নাই মই ক্লাছ টেনলৈকে পঢ়িলোঁ ঘৰ বিহপুৰীয়া ব্লকত বিহপুৰীয়া ব্লকত নাই সৎপোষ কালত তেখেতে কৈছে যে বৰ্তমানো তেওঁ মানে হেকিং হেক কৰিয়ে আছে নিজে স্বীকাৰ কৰিছে নিজে স্বীকাৰো কৰিছে তেখেতে যে বৰ্তমানো মই হেক কাম কৰি আছোঁ আচ্ছা এই গম পোৱা মতে লখিমপুৰত মানে হেক কৰাৰ বিষয় লৈ ল'ৰাজনক মানে এনে কৰাত কৰিছিলে আৰু তেওঁ পোৱা মতেই আমাৰ অচি ছাৰৰ সহযোগত আমি গম পালোঁ যে ইয়াতে ল'ৰাজনৰ ঘৰ ইয়াৰ নাম হ'ল মনোজ মিশ্ৰ বিহপুৰীয়া টাউনৰ 4 নম্বৰ ৱাৰ্ডত ঘৰ ৰোহিত মিশ্ৰ গতিকে তেখেতক আজি আমি কৰায়ত্ব কৰোঁ এইবাৰ জেনেৰেল মানুহৰ পৰাও তেওঁলোকে একচুৱেলি হেক কৰিছে প্ৰথমতেতো গম পোৱা মতে আই এছ অফিচাৰ এজনৰ পৰা হেক কৰিছিলে প্ৰথম অৱস্থাত তেতিয়া তেখেত আচলতে জুবিনাইল আহিছিলে আৰু তাৰ পৰা ওলাই অহাৰ পিছত আকৌ পুনৰ তেওঁ কণ্টিনিউচ কৰি আছে এই কামটো আৰু তেওঁৰ লগতে আৰু কেইজনমান মানুহৰ নামো কৈছে সেইটো আমি অলৰেডি নোট কৰিছোঁ লৈছোঁ গোটেই চক্ৰটো উৎখাত কেতিয়া হ'ব সেইটো আমি যত্ন কৰোঁ তদন্ত তদন্ত কৰ্মে এইটো আগবাঢ়ি যোৱা যাব আৰু বৰ্তমান লখিমপুৰ আমাৰ যিটো সদৰ থানা আছে তাতে হয়তো কেছ সম্পৰ্কীয় বা কেছ ৰেজিষ্টাৰ হৈছে আৰু বৰ্তমান তেখেতক লখিমপুৰ সদৰ থানাই লৈ যাব ইয়াৰ পৰা 24